friends, welcome back to my YouTube channel. So, aji saya so modern kamte boloi, apalagi hokolo sini ke hokolo zane modern kamte boloi saya so aru tad goi, apalagi dekho boloi sasta korem so aji video so pura tamaka saya so bhargobol lagor ekdom maza goi saya so scooter to itya video to aru ya to besi time noroko kalau road di ese itya zau sida ami lokpam mane rasta taro to bolok. Midnight wasted, friends all around faded, like we've got nothing to lose. Strangers in my sheets, wake up, rewind and repeat, but I'm still caught up on you. Guys, apalagi lokasi itu dekhi jeki mazai saide pasar ase. So itya jao aro apal dehole chesta aro so modon kam de bola pisot ami pai jam aro phale pasar ase aro. So finally ami aipalo modon kam de ei phale ase. Eitu modern kamdev aro thai to bahut besi dunia bahut dinur murat ailo kam 5-6 bosor man ahai nai aro bahut thai kinti explore koribola bahut thai ase to ekhon enka pasar ase amor dekhibola babo bola ase aro etu side ami enko humai jaba lagibo modern kamdev mane paisu aro main kini jekhini thai kini sabar babe eta jaba lagibo tar bidor loi to ekdom thamaga tar vlog hobo ekdom heko lage side akok aro tatu bahut kin ei thai to apna janai buronji roi to thai to bahut kibagi mati tolo pora pa bahut kibagi thai mane bostu bilak aise hil sil kibagi পাইছিল তেগলে তোয়া তোয়া আছে আপোনাক যদি সাব বিচাৰে ফুলতে হে কলগে চাইরা বেবি ডু ইউ এভার থিংক অফ হু উই ওয়ান্ট টুগেদার অন দ্য 4th অফ জুলাই আন্ডারনিথ দ্য ফায়ারওয়ার্কস স্কাই এন্ড আই সেড এভরিথিং ইজ পারফেক্ট কজ ইউ আর তো গাইস ফাইনালি আমি মদন কামদেবৰ ভিতৰত আহি পাইছো আৰু এনেক সিৰি দি বহুত কিনে একদম ওপৰ লগে গাইস এই বিলাক হল হিল জি বিলাক মাটিৰ তলত আছিল কমছে কম 1-2000 বছৰ পূৰ্বে এই বিলাক মাটিৰ তলত মাই আছিল তো ইয়াতে বহুত পুৰণা মানে ইউটিউবাৰ গিলাও আহিছে জানে বিকাশ দা আহিছে যদি তেওঁ লোকৰ ভিডিওত যায় আৰু ইয়াৰ ব্ৰঞ্জ হৈদ্য যেমানখিনি মানে বস্তু আছে চাব পাৰে আৰু একবাৰ লাৰি চাওঁ কাৰণ কিমান বছৰ পুৰণা হয় নে নহয় কম মাটিৰ তলত পাইছে নেকি হয় দে কম মাটিৰ তলৰ পৰা খান্দি খান্দি ওলাইছে চ কোনে দেখাচ্ছি লিখলে তো এইবিলাক হিল ইয়াতে মদন কামদেৱ যদি আপোনালোক আহে চাব পাৰে এইবিলাক হিল এনেকৈ থোৱা আছে বহুত বছৰ পুৰণি আৰু তো আজি বেছি মানুহ হোৱা নাই নিশ্চয় ৰবিবাৰ কাৰণে কি জানে আৰু 15 আগষ্টত ইয়াতে বহুত মানুহ হয় তো আপোনালোকে আজি যদি আহিব পাৰে চৰি মোৰ এতিয়া ভুল হৈ গৈছিল 15 আগষ্ট নহয় 1 তাৰিখে 1 জানুৱাৰীৰ দিনা নতুন বছৰ 1 জানুৱাৰীৰ দিনা বহুত মানুহ হয় ইয়াতে বহুত বহুত বাহিৰৰ পৰাও কিছুমান আহে ইয়াতে চাবৰ বাবে কাৰণ এইটোতো বহুত ডাঙৰ টুৰিষ্ট প্লেচ হয় চ' আপোনালোকে ইয়াতে আহিব পাৰে আৰু অলপমান এক্সপ্ল'ৰ কৰিব পাৰে তো গাইজ ইয়াতে আমি চাই আছোঁ ইয়াৰে হিল চিল যিমানখিনি বুৰঞ্জী ৰহিত ঠাই আছে কাৰণ এইটো পৌৰাণিক ঠাই হয় হয় মানে হেৰিটো কি বুলি কয় এইটো মদন কামদেৱটো হিষ্ট্ৰিকেল প্লেচ আৰু ইয়াত মদন কামদেৱ আপোনালোকে দেখিবলৈ পাইছে এইফালে অলপ দেখাই দিয়ে এইফালে বয়ান তো এইঠাইতো আপোনালোকে আহিব পাৰে বায়াটা চাৰিআলিৰ পৰা মংগলদৈ লাইনে আপোনালোকে যদি সোমাই আহিব পাৰে আৰু যদি গুৱাহাটীৰ পৰা আহে এই চাইডে সোমাই আহিব এটাই কথা আৰু মংগলদৈ লাইন আপোনালোকে দেখিবলৈ পাব বা কাৰোবাক যদি সোধে সুধিব পাৰে তো বহুত মানুহ ইয়াতে আহিছে আপোনালোকে নিশ্চয় আহি পাইছে তো এইটোৱে ঠাই আৰু মদন কামদেৱ আৰু এই ঠাইটো 1950 চনতে মানে ইয়াতে সেইবিলাক কৰিছিল আৰু চাৰ্ভাই কৰিছে আৰু চাৰ্ভাই কৰি মানে গম পাইছিল যে ইয়াতে এনেকুৱা শিল কিছুমান আছে আৰু তাৰ পৰাই তেওঁলোকে কাম আৰম্ভ কৰি দিছিল আৰু এইটো ঠাইত 1950 চন
চাৰিশন মানুহ লগে মানে ভাগৰ উত্তৰ এনেকুৱা আছিল ইয়াতে কোনো আহিব পৰা নাছিল। এতিয়া আমি আহিছোঁ কিন্তু আগৰ মানুহবিলাক ইয়াতে আহিবই পৰা নাছিল। চ' এতিয়া এই ঠাইটো বহুত শান্তি আৰু মানে ভাল লগা ঠাই হৈ গৈছে। বহুত মানুহ ইয়াতে টুৰিষ্ট প্লেচ বুলি ক'ব পাৰি এইটো ঠাই। ত' আপোনালোকে দেখি মানে গম পাইছেই আৰু। আৰু এইখিনি মন্দিৰৰ বেক চাইডত বহুত ৰ'দ দি আছে একদম পূৰা। এইটো চাইড বেক চাইডৰ হয়, আপোনালোকে নিজে আহি কিনে চাব। আমি আহি কিনে কোৱাতকৈ আপোনালোকে নিজে আহি কিনে চাব কেনেকুৱা লাগে, ফিলটো গম পাই যাব। এইফালে ধুনীয়াকৈ বোলে 360 ভিউ থাকিব, চাই লওক মজা আৰু একদম মজা। ইয়াতে পিকনিক খোৱা মানুহতো ক'বাই নালাগে। আৰু সেই চাইডে আৰু বহুত কিবাকিবি চাব লগা ঠাই আছে, ত' চাই থাকক। এইটো ঠাইত আগতে গৈছিল কিন্তু এতিয়া এইখিনি মানা কৰি দিছে, ইয়াতে যাব হাক দিছে। আমি যাম বুলি ভাবিছিলোঁ কিন্তু যাব মানা কৰিছে, কিয় ৰূপে গম নাপায়। আৰু জংঘল লগাল বহুত হৈ গৈছে, সাপ চাপ থাকিব পাৰে, সেইটো কাৰণে ইয়াতে আমি নাযাওঁ। এতিয়া আমি জানিব পৰা মতে নৱম দশম শতিকাৰে পাল বংশৰ তেতিয়া এইটো বস্তু এই স্থাপন কৰিছিল। হয়তো ভূমিকম্প হওক নতুবা আমাৰ যিটো নেকি এটা হিন্দু ধৰ্মৰ ভ্ৰমণ আছিলে কালা পাহাৰে ভাঙা বুলিও কিছুমানে অনুমান কৰে। আৰু কিছুমানে অনুমান কৰে কি ভূমিকম্পৰ ফলত এইবিলাক দহি খহি ক'ত চিৰিটোৱে পৰি গৈছে, এইটো এটা অনুমান কৰে। কাৰ্যৰ লগত যোগাযোগ কৰা গ'ল কমিটিয়ে, খনন কাৰ্যৰ লগত যোগাযোগ কৰি এইখিনি বস্তু উদ্ধাৰ কৰা গৈছে মাটিৰ তলৰ পৰা। বহুত বছৰ পুৰণি ধৰি লওক, তোমালোকৰ বুৰঞ্জীত পাইছেও না নাই, তেতিয়া আমাৰ সভ্যতা যুগ, সভ্যতা যুগৰ সভ্যতা যুগ পাইছোঁ, হৰপ্পা আৰু মহেঞ্জোদাৰো তেতিয়া দিনৰে বস্তু। তেতিয়াই আমি জানিব পাইছোঁ যে সেইটো এটা পুৰণা সভ্যতাৰ যুগত সেইবিলাক খদিত হৈছিলে। সেইবাবে জানি পেলাই মহাদেৱ ক্ৰোধান্বিত হৈ পেলাই তেওঁৰ যজ্ঞ লণ্ড ভণ্ড কৰি পেলাই পাৰ্বতীক কান্ধত লৈ এইখন অনাই বনাই ফুৰিব ধৰিলে পৃথিৱীখনত যেনেকৈ ফুৰিব। এনেকৈ ফুৰোঁতে তেওঁৰ তাতে 56খন পীঠ হৈছিল। কামাখ্যা পীঠ কেনেকুৱা আছে, আৰু কিবা কালী মন্দিৰ আছে, কেনেকৈ বৰ্তমান ধ্যানত পৰি আছে। এতিয়া তেওঁৰ ধ্যান ভংগ কৰিব লাগে। যেতিয়া ধ্যান ভংগ কৰিব লাগে কোনে ফুৰাব, এইটোতো কোনো কৰিব নোৱাৰে। তেতিয়া আৰু কৃষ্ণৰ ওচৰত গ'ল, পাৰ্বতীৰ ওচৰত গ'ল। পাৰ্বতী ক'লে যে তেওঁৰ ধ্যানজনে ভংগ কৰিব যাব, তেওঁ ভস্ম হ'ব। এতিয়া কোনে ভংগ কৰিব দেৱতাবিলাক? আৰু কৃষ্ণৰ এটা মানস পুত্ৰ মদন নামৰ এটা আছিল। মন মানে আছিল মানস, মানে মন। কামদেৱ বান মানে কাম জাগৰণ যিয়ে কৰে সেই হ'ল কামদেৱ। তেওঁক পঠাই দিলে, তেওঁক নাচ গান কৰোঁতে তেওঁক দিব্য চকুৰে আছিলে, ধ্যান ভংগ হ'ল। কাম বান মাৰি দিলে, কংস কাম বান মাৰি দিয়াৰ পিছত তেওঁৰ ধ্যান ভংগ হ'ল। ভংগ হোৱাৰ পিছত তেওঁ ভস্ম হ'ল। আৰু আপোনালোকে দেখিলে ককাই যিখিনি ক'লে আৰু আপোনালোকে শুনিলে কেনেকুৱা কি মানে মদন কাণ্ডৱৰ সৃষ্টি। চ' আপোনালোকে আহিব পাৰে আৰু এইখিনি তাই এক্সপ্ল'ৰ কৰিব পাৰে। ত' ফাইনেলি আমি মদন কাণ্ডৱৰ ওলাই আহিলোঁ, কাৰণ দেৰি হ'ল, এতিয়া ঘৰত যাওঁ। আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ। আহিলোঁ মদন কামদেৱ পুৰি, ত' বেছি কিজানে কথা তাত ক'ব নোৱাৰিলোঁ, কাৰণ সেইবিলাক ইমান শান্তি ঠাই, তেনেকৈ আটা ভাত থাকিব ইচ্ছা নাযায়। চ' আপোনাৰ চিনেমেটিক শ্ব'ত কিছুমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ। চ' আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ। আহক ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ, নতুনকৈ আহিলে চেনেলটো ছাবস্ক্রাইব কৰি দিব। ত' সেয়ে আৰু লগ পাম নতুন। Underneath the fireworks sky.